মাধুপুৰ গাঁৱত তেওঁলোকে আধাৰ কাৰ্ড বনোৱা বুলি মানে আমি এটা সংবাদ পাইছিলোঁ। এই সংবাদৰ ভিত্তিত আমাৰ অফিচাৰ গৈ তাৰপৰা আমি দুজন ব্যক্তিক কৰায়ত্ব কৰিছোঁ। তেওঁলোকৰ নাম সফরউদ্দিন আৰু তেওঁলোকৰ কবলৰ পৰা আমি আধাৰ কাৰ্ড বনোৱা বিভিন্ন সামগ্ৰী কম্পিউটাৰ আদিকে কৰি প্ৰিণ্টাৰ্ছ এনেকুৱা বস্তুবিলাক আমি পাই জব্দ কৰি অনা হৈছে। তেওঁলোকক বৰ্তমান আমাৰ থানাৰ কাষ্টডিত আছে। এই সংক্ৰান্তে আমাৰ তদন্ত অব্যাহত আছে আৰু তেওঁলোকৰ বিৰুদ্ধে আমি এটা গোচৰ ৰুজু কৰি মহামান্য আদালতলৈ প্ৰেৰণ কৰাৰ আমি ব্যৱস্থা কৰিছোঁ।